ইটানগর ভ্রমণ সামৰিছে প্রধানমন্ত্রী গৰাকী আৰু ইটানগর ভ্রমণ সামৰি খন্তেক পিছতে জৰহাটত উপস্থিত হ'ব প্রধানমন্ত্রী গৰাকী ইতিমধ্যে ইটানগৰৰ যি কাৰ্যসূচীৰ হে অন্ত পৰিছে তাত সেলা টানেল মুকলিকে ধৰি উত্তৰপূৰ্বৰ ছখন ৰাজ্যৰ বাবে 55600 কোটি টকীয়া প্ৰকল্পৰ মুকলি তথা আধাৰশিলা স্থাপন কৰিলে প্রধানমন্ত্রী গৰাকী আৰু এতিয়া প্রধানমন্ত্রী গৰাকীৰ যি পৰৱৰ্তী কাৰ্যসূচী হে জৰহাটত আছে জৰহাটৰ পৰা আমি কিছু সময় পিছতে পোনপটীয়া সম্প্ৰচাৰত আমাৰ সতীৰ্থ হতে সংযুক্ত হন জৰহাটৰ প্ৰধানমন্ত্রী গৰাকী উন্মোচন কৰিব আজি বীৰ লাচিতৰ প্ৰতিমূৰ্তি 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি সন্মুখত আমি দুটা দৃশ্য আপোনালোকক টিভিৰ পৰা দেখুৱাইছো এফালে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে গিজগিজাই আছে আৰু আনহাতে মানুহৰ সুত বৈছে লাখপতি বাইদেউৰ সুত বৈছে লাখপতি বাইদেউ 10,000 লাখপতি বাইদেউ এই সভাত উপস্থিত থাকিব হুলুঙা পাৰত আৰু বিশেষকৈ হুলুঙা পাৰত যি সুবিশাৰ বীৰ লাচিতৰ প্ৰতিমূৰ্তি উন্মোচনৰ কাৰ্যসূচী তাতো মাংগলিক বহুখিনি কাৰ্যসূচীৰ আয়োজন কৰা হৈছে আমাৰ খন্তেক সময় পিছতে অৰুণাচল এৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে এই মুহূৰ্তত জৰহাটৰ গোটেই পৰিৱেশ সম্পৰ্কে অধিক জানিম জৰহাটৰ আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছো গৌতম যিকোনো মুহূৰ্ততে প্ৰধানমন্ত্ৰীৰ বিশেষ হেলিকপ্টাৰ উৰিব আৰু প্ৰধানমন্ত্ৰীগৰাকী জৰহাটত আহি উপস্থিত হ'বহি তাৰ পূৰ্বে আমি এই মুহূৰ্তত জনাই ল'বলৈ বিচাৰিছো গৌতম আছে আমাৰ সৈতে সংযুক্ত হৈ তাৰ পূৰ্বে জনাম যে সূচী অনুসৰি বাৰ বাজি পোন্ধৰ মিনিটত প্ৰধানমন্ত্ৰীগৰাকীয়ে জৰহাটৰ হুলুঙাপাৰাৰ বীৰ লাচিতৰ সাহসিকতাৰ মূৰ্তি উন্মোচন কৰিব অৰ্থাৎ 12:15 তেওঁ আহি উপস্থিত হ'বহি সভা আৰম্ভ হ'ব আৰু সেই সভাখনতে আচলতে মাংগলিক কিছু কাৰ্যসূচীৰো তাত ৰখা হৈছে আৰু অৰুণাচলৰ পৰা জৰহাটত উপস্থিত হ'বহি যিকোনো সময়তে মাজত প্ৰায় কিছু সময়ৰ প্ৰয়োজন হ'ব অৰুণাচল প্ৰদেশৰ পৰা তেওঁ আচলতে হেলিকপ্টাৰ যোগে আহিব আজি পুৱাতে 5:45 কাজিৰঙাত উপস্থিত হৈ কাজিৰঙাৰ ভিতৰত উপস্থিত হৈ জীপ চাফাৰী কৰিলে হাতী চাফাৰী কৰিলে প্ৰধানমন্ত্ৰীগৰাকী তাৰপিছতে ইটানগৰত উপস্থিত হ'ল ইটানগৰ ইতিমধ্যে চেলা টানেল মুকলি কৰিছে টাৱাং অভিমুখী চেলা টানেল মুকলি কৰিছে আৰু সেয়া এটা বৰ দীৰ্ঘদিনীয়া অপেক্ষা তাৰ অন্ত পৰিল কিন্তু অৰুণাচল প্ৰদেশবাসীৰ আৰু আনহাতে এতিয়া আগমনৰ অপেক্ষা প্ৰধানমন্ত্ৰীগৰাকী আগমনৰ অপেক্ষা ৰৈ আছে এতিয়া তাত উপস্থিত হোৱা প্ৰায় 1.5 লাখাধিক লোক তাত উপস্থিত হৈছে জৰহাটৰ দৃশ্য আমি দেখুৱাইছো কেইবাটাও দৃশ্য আৰু এই গোটেইখিনি দৃশ্য অসমৰ দৃশ্য জৰহাটত এই ধৰণে সাজু কৰি ৰখা হৈছে গোটেই মঞ্চৰ পৰা আৰম্ভ কৰি আৰু সেয়া প্ৰতিমূৰ্তি বীৰ লাচিতৰ অসমীয়া শৌৰ্যবীৰ্যৰ প্ৰতীক আৰু অসমৰ এইগৰাকী বীৰ লাচিত বৰফুকনক জনমানসত বিশ্ব জগত আচলতে গোটেই জগত সভালৈ লৈ যাবলৈ সম্পূৰ্ণ বিশ্বমানসত প্ৰতিষ্ঠা কৰিবলৈ অন্য এক ধৰণে এই সুবিশাল প্ৰতিমূৰ্তি আজি উন্মোচন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু তাৰে বিশেষ অপেক্ষা মাংগলিক কিছু কাৰ্যসূচী ৰখা হৈছে আৰু এই মুহূৰ্তত আমি পোনে পোনে সংযুক্ত হৈছো গৌতম বৰাৰ সৈতে গৌতম বিশেষ আয়োজন মাত্ৰ আৰু কিছু সময়ৰ অপেক্ষা প্ৰধানমন্ত্ৰীগৰাকীলৈ হয় নিশ্চয়কৈ গীতাশ্ৰী আৰু মাত্ৰ কিছু সময় অপেক্ষা তাৰপাছত 12:05 প্ৰধানমন্ত্ৰী হেলিকপ্টাৰ অৱতৰণ কৰিব যি হুলুঙা পাৰিস্থিত বীৰ লাচিত বৰফুকনৰ মৈদামস্থলীত আৰু তাতে কিছু মাংগলিক কাৰ্যসূচী আছে আৰু বীৰজনাৰ যি প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছে আটাইতকৈ ওখ প্ৰতিমূৰ্তি সেয়া উন্মোচন কৰিব আৰু সেই প্ৰকল্প শুভ উন্মোচনৰ পিছতে মই দেখুৱাইছো যে মেলাই মেটেলিস্থিত যি বিশাল জনসভা ইয়াৰ পূৰ্বে আমি দেখুৱাইছো নিজতি অসম নৰ্থইষ্টৰ দৰ্শকসকলক আৰু এই মুহূৰ্তত আমি দেখুৱাইছো যে 47 ৰাষ্ট্ৰীয় ঘাইপথ ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথ চোৱা সাধাৰণ যিসমূহ গাড়ী তাৰ বাবে বন্ধ কৰি দিয়া হৈছে কিয়নো খোজকাঢ়ি এই পথেৰে উজনি অসমৰ পৰা বিভিন্ন জিলাৰ পৰা জনসাধাৰণ আহিছে এই মিটিঙত অংশগ্ৰহণ কৰিবৰ বাবে আমি দেখুৱাইছো গীতাশ্ৰী যে যিমান দূৰলৈকে দৃষ্টি যায় সিমান দূৰলৈকে এই পথ চোৱা প্ৰায় 1.5 লাখৰ পৰা 2 লাখ মানুহৰ তাত সমাগম হ'ব বুলি অনুমান কৰা হৈছে গৌতম যিহেতু আপুনি আৰম্ভণিৰ পৰাই কৈ আছে তাত যদি কাৰোবাৰ সৈতে কথা পাতে গৌতম হয় নিশ্চয়কৈ আমি দেখুৱাইছোঁ যে যিসকল লোক ইয়াতে আছে আৰু আমি চাওঁ যদি হয় কোনো জনপ্ৰতিনিধি যদি আমি পাওঁ তেওঁলোকৰ সৈতে কথা পাতিবলৈ আমি বিচাৰিম প্ৰথমে মই যিটো দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ গীতা আছে ধূলিয়ৰি হৈ পৰিছে সমগ্ৰ যি এই যি সভাস্থলী কিয়নো 1.5 লাখতকৈ অধিক লোক ইয়াতে সমাৱেশ ঘটিব 1.5 লাখতকৈ অধিক লোকৰ আৰু আমি দেখুৱাইছোঁ যদিহে আমি টপ এংগুলত কিছু শ্বট যদি দেখুৱাব পাৰোঁ যিটো মণ্ডপ আমি দেখিবলৈ পাইছোঁ সেই মণ্ডপৰ সন্মুখত যি বিশাল আয়োজন চলিছে তাত বৰ্তমান লোকে লোকাৰণ্য হৈ পৰিছে এই মুহূৰ্ততো যি ৰাজপথেৰে মানুহ আহিয়ে আছে আমি দেখুৱাই গৈছোঁ আৰু ইয়াত যিসকল লোক আছে
বিভিন্ন ঠাইৰ পৰা বিভিন্ন সমষ্টিসমূহৰ পৰা বিধায়কসকল ইয়ালৈ আহিছে, সাংসদসকল ইয়ালৈ আহিছে আৰু মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে আহি উপস্থিত হৈছেহি বীৰ লাচিত বৰফুকনৰ মৈদামস্থলীত। আৰু আমি দেখিছোঁ যে সাংসদ কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া আছে, আমি তেখেতক জানিম আৰু দাদা কেনেকুৱা হ'ব আজি হ'বলগীয়া কি আছে দেখিছে দেখোন লোকে লোকারণ্য হয়ে গেছে অসমের যজ্ঞ আপনাদের পাতিছে উজনি। আমার ভারতীয় জনতা পার্টি যিকোনো কথাতে সরকারে হোক দলে হোক সামাজিক দায়বদ্ধতায় হোক অর্থনৈতিক দায়বদ্ধতায় সদায় আমি প্রো অ্যাক্টিভ হয়ে থাকো। বারো মাহে 365 দিনের 24 ঘন্টায় আর ভারতীয় জনতা পার্টির আমার নেতা বা ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক অসম রাইজে কেনেকে ভাল পায় আজি এয়াই প্রমাণ করেছে। ধন্যবাদ জানাইছো। আর সাংসদ কামাখ্যা প্রসাদ তাছা ডাঙরিয়া আছে, মানে তাছা ডাঙরিয়া বিচারিম তাছাটা লোকে লোকারণ্য হয়ে পড়েছে, মানুষই মানুষ রাজপথত যান দূরলেকে দেখা পাইছো তেতিয়ালেকে অকল মানুষই দেখা পাইছো কি কব আপনি সঙ্গে নিশ্চয় আজি প্রথম দেখা নাই। প্রধানমন্ত্রী মিটিং যেটা হয় মুখ্যমন্ত্রী মিটিং হয় তো মানুষ আহে আর মানুষক লো মিটিং হব, মানুষ কনভিন্স হয়েছে, মানুষে পরিবর্তন চকুর আগত দেখিছে আর দেখার কারণে তেখেতসকল আহিছে। তাতকে ডাঙর কথা আমি সুধিছো যিসকল লোক আহিছে বিশেষকৈ মহিলাসকল, ইয়াত আমি 80% মহিলা দেখা পাইছো, সুধিছো ভোট কাক দিব, সকলোৱে কৈছে যে বিজেপিক দিব, বোলে বিজেপিকে দিয়া আহিছো বিজেপিকে দিম, সুধিছো কিয় দিব তে কৈছে যে বহুত কিবা কৰিছে আৰু আজি প্ৰধানমন্ত্ৰীগৰাকী সেইকাৰণে কৃতজ্ঞতা জনাবলৈ আহিছো বুলি কৈছে যে আপোনালোকৰ ষ্ট্ৰেটেজি নেকি? মোৰ মুখৰ পৰা শুনাতকৈ তেওঁলোকৰ মুখৰ পৰা শুনিলে ভাল, আমিতো বহুত দীঘলীয়া লিষ্ট কম, তেওঁলোকে যিখিনি কথা কৈছে সেয়া হ'ল আমি সব বন্ধ কৰি পেলাই তেওঁলোকক আমি আনা নাই, তেওঁলোকেতো জীয়াই থাকিব লাগিব, মহিলাসকলে পুৰুষসকলে কামলৈ গৈছে, মহিলাসকল ইয়ালৈ আহিছে, তেওঁলোকো ইনকামৰ চোর্স লৈছে, মহিলা সবলীকৰণৰ ক্ষেত্ৰত আমি যিবিলাক কথা কৈছো এনেকুৱা নহয় যে মহিলাসকল অহাৰ কাৰণে পুৰুষসকল আহিব, পুৰুষসকল তেওঁলোকে নিজৰ নিজৰ কামত ব্যস্ত আছে। মানে আজি উজনি অসম হিলাই দিব আপোনালোকে হয়নে? শব্দটো বেয়া, অটোমেটিকেলি উজনি অসম ভাৰতীয় জনতা পাৰ্টীৰ হাততে আছে, ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক আছে, ভাৰতীয় জনতা পাৰ্টীৰ সাংসদ আছে, ভাৰতীয় জনতা পাৰ্টীৰ, গতিকে এতিয়া আৰু বেলেগ কথা চিন্তা কৰিব নাই, কাৰণ উন্নয়নটো দেখিছে অসম চৰকাৰৰ উন্নয়ন, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৰা উন্নয়ন, দিল্লীয়ে কৰা উন্নয়নটো চকুৰ সন্মুখত দেখিছে, এই সন্মুখত দেখাৰ কাৰণে আচলতে কনভিন্স হৈছে মই ভাবোঁ আৰু সেইকাৰণে মানুহ হৈছে। আপুনি ইমান মানুহক পাৰ্চনেলি বুজাব নোৱাৰে নহয়, তেওঁলোকক আমি আহ্বান জনাইছোঁ তেওঁলোক আহিছে। প্ৰধানমন্ত্ৰী ডাঙৰীয়া নিশ্চয় কিছু সময়ৰ পিছত উপস্থিত হ'ব আৰু তাৰ পিছতে লাচিত বৰফুকনৰ সুউচ্চ প্ৰতিমূৰ্তি উন্মোচন কৰি ইয়ালৈ আহিব, আমি অতিশয় আনন্দিত আৰু তেখেতক আদৰণি জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱাইছোঁ গীতাশ্ৰী যে বিজেপিৰ ফালৰ পৰা তাত দেখা গৈছে যে তেওঁলোককো ভাগে ভাগে সম্ভৱতঃ গোটেই ভগাই দিয়া হৈছে দায়িত্ব, তাত ৰূপজ্যোতি কৰ্মী সম্ভৱতঃ আছে, কেনেকুৱা কিমান মানুহ আহিছে আপোনাৰ সমষ্টিৰ পৰা? প্ৰথমেতো মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনে এটা সুন্দৰ মুহূৰ্ত আমাক প্ৰদান কৰাৰ বাবে। মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আদৰণি জনাইছোঁ, স্বাগতম জনাইছোঁ আমাৰ অসমলৈ এই পবিত্ৰ মেথিলি এই পথাৰলৈ। আজি দেশৰ বাবে এটা গৌৰৱৰ দিন, অসমৰ কাৰণে, উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কেৱল নহয় যে মহাবীৰ বা লাচিত বৰফুকনে আজি প্ৰকৃত স্বীকৃতিভাৱে সন্মান পাবলৈ গৈ আছে, আজি 150 ফুট ওখ উচ্চতাৰ এটা প্ৰতিমূৰ্তি উন্মোচন হ'ব, আজি বীৰজনাই যি উপযুক্ত সন্মান পাব এয়া এটা গৌৰৱ আনন্দৰ দিন। আৰু এই পথাৰৰ পৰাই আজি 55,000 অধিক যি দেশৰ বাবে বিৰল আজি একেলগে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰৰ উন্মোচন হ'বলৈ গৈ আছে, আজি লাখপতি বাইদেউসকলে যাত্ৰা আৰম্ভ হ'ব, 40 লক্ষ ওচৰাওচি লাখপতি বাইদেউ, এই লাখপতি বাইদেউ আজি কোটিপতি বাইদেউ হ'বলৈ গৈ আছে, তেওঁলোকৰ শুভকামনা জ্ঞাপন কৰিছোঁ, তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ইয়াৰ লগতে বহু হাজাৰ কোটি টকাৰ বিভিন্ন আঁচনি আজি উন্মোচন হ'ব আৰু নতুন আৰু ভাল বাৰ্তা আমি অসমৰ ৰাইজে পাবলৈ গৈ আছে, সেইকাৰণে এটা আনন্দৰ দিন। মই আজি আনন্দৰ দিনত সকলোৱে অংশগ্ৰহণ কৰিছে, আমাৰ মৈনী মস্তিৰ পৰা 15,000 অধিক লোকৰ ইয়াত সমাগম হৈছে আৰু খুবেই আনন্দিত হৈ পেলাই ৰাইজ ইয়ালৈ আহিছে আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়া পোৱাৰ পিছতে এটা আনন্দৰ এটা জোৱাৰ ইয়াত উঠিব মোৰ দৃঢ় বিশ্বাস। এইটো নিৰ্বাচনী এক প্ৰকাৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এটা আপোনালোকে ডাঙৰ ৰণলংকা বজাইছে হয়নে? মই ক'ব বিচাৰোঁ অখিল গগৈ যিজন এজন যদি মই আহোম হয় না তেওঁ সন্দেহ, যদি প্ৰকৃত আহোম
তেওঁ 2013-14 বৰ্ষত যেতিয়া তেওঁ আৰম্ভ কৰিছিলে নিজৰ যাত্ৰা এই ৰাষ্ট্ৰীয় ঘাইপথে দিয়ে তেওঁ লৈ গৈছিলে কৃষক লোকক মাটি পটা দিয়াম বুলি পেলাই হাজাৰ কৃষকক লৈ পেলাই কৈছিলে যে মাটি পটা লাগে তেওঁৰ মুখ্যমন্ত্ৰী আছিলে তৰুণ গগৈ ডাঙৰীয়া আৰু নিজে অৰ্কিড পাৰ্কত কানে কানে তৰুণ গগৈ কয় যে মোক অৰ্কিড পাৰ্কত 20 বিঘা মাটি দিলে হ'ব এই কৃষক ৰাইজক মাটি দিব নালাগে মাটি পটা নিজে 20 বিঘা মাটি লৈ ল'লে আৰু কৃষক ৰাইজৰ কথা এই 11 বছৰে হ'ল আজিলৈকে মুখৰ মাত ওলোৱা নাই সেই অখিল গগৈ আজি যদি কয় এইটো এটা এনেই চমক দেখাব বিচাৰিছে আহোমৰ ভূত ল'বলৈ তেওঁ জানে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহোম নহয় নহয় যদিও আলবৰী ৰণ জেগাত তেওঁ 100 ফুটৰ উচ্চতাৰ আজি হেংদাং নিৰ্মাণ কৰিবলৈ গৈ আছে আজি বীৰ লাচিত বৰফুকনৰ 400 জয়ন্তী অনুষ্ঠান আয়োজন কৰাৰ পিছত দিল্লীত আজি ইয়াত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি এই যে হস্তীয়া ৰাজনীতি আহোমলৈ পেলাই তেওঁ কৰিব বিচাৰিছিলে অখিল গগৈ জানে যে ভৱিষ্যতে আৰু আহোম লোকে মোক ভোট নিদিয়ে অন্য জনগোষ্ঠীৰ মানুহে ভোট নিদিয়ে আৰু সেইকাৰণে তেওঁ ভাবিছে ভয়তে এই কথাবোৰ ক'লে কিবা ভোট অলপ পাম নেকি ভৱিষ্যতৰ দিনত এটা আশাৰে তেওঁ ক'ব বিচাৰিলে আৰু এই কথাবোৰ সেইকাৰণে অখিল গগৈ এটা মহা নাম ল'লে মহা পাপ হ'ব সেইকাৰণে অখিল গগৈ নাম আজিৰ দিনৰ পৰা মই নলওঁ মই কিন্তু আৰু এটা কথা সুধিম যে যিটো 47 ৰাষ্ট্ৰীয় ঘাইপথ 4 লেনযুক্ত 8 বছৰ হৈ গ'ল হয়তো 9 বছৰত ভৰি দিলে প্ৰধানমন্ত্ৰীগৰাকী আজি আগমন ঘটিব এই পথেৰে তেখেত যোৱা কথা আছিলে প্ৰথম যিটো নিৰ্ধাৰিত সূচী আছিলে এই পথটো এবাৰ হ'বগৈনে কিবা এটা চাওক ৰাষ্ট্ৰীয় ঘাইপথ এই পথটো কিবা কাৰণে আমাৰ হোৱা নাছিল বিভিন্ন কাৰণবশতঃ কিন্তু ইতিমধ্যে আপোনাৰ সকলোৱে আমি প্ৰত্যক্ষ কৰিছোঁ যে দিনে ৰাতিয়ে 24 ঘণ্টা কাম চলি আছে ইয়াত ঠিকাদাৰৰ অকণমান ভুল আছে বিভাগীয় যিসকল এন আই চি ডি এছ এলৰ বিষয়া ইঞ্জিনিয়াৰ ছাছপেণ্ড হৈছে ইয়াৰ কণ্ট্ৰেক্টৰো ছাছপেণ্ড হৈছে কিন্তু এতিয়া আমি দেখা পাইছোঁ যে এতিয়া 3 জন কণ্ট্ৰেক্টৰক দিয়া হৈছে আৰু তেওঁলোকৰ লগত আমিও বাৰ্তালাপ কৰিছোঁ যিহেতু মৈনী সমষ্টিৰ মাজেদিয়ে যায় এতিয়া নতুন মৈনী সমষ্টি কাৰণ এই অঞ্চলৰ আৰু এই অঞ্চল দুপিনে মাজেদিয়ে ৰাষ্ট্ৰীয় ঘাইপথ কৰিছে সেইকাৰণে আমিও চকু দিছোঁ অতি সক্ৰিয় আছিলে অতি সৰব আছিলে ইয়াৰ পূৰ্বে এই পথছোৱালৈ আপুনি প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা প্ৰধানমন্ত্ৰীলৈ টুইট কৰিব নেকি গোটেই যোৰহাট লোকসভা সমষ্টিৰ ৰাইজৰ উপকৃত হ'ব চাওক মোৰ বিশ্বাস আমি টুইট কৰিবলগীয়া পৰ্যায় পাব নালাগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এই ক্ষেত্ৰত বহু বহাৰ তেখেতে আহিছে বিভিন্ন দল সংগঠনে তেখেতক সাক্ষাৎ কৰিছে সংবাদ মাধ্যমতো বিভিন্ন বাতৰি তেখেতে ইতিমধ্যে প্ৰত্যক্ষ কৰিছে এই বাতৰি প্ৰত্যক্ষ কৰা ৰাইজৰ কথা শুনি তেখেতে তৎপৰ হৈছে ৰাস্তাটো অতি শীঘ্ৰে নিৰ্মাণ কৰালৈ হয় ধন্যবাদ জনাইছোঁ আৰু আমি পুনৰ দেখুৱাইছোঁ যে এই মুহূৰ্তটো উজনি নামনি দুই দিশৰ পৰা এই পথছোৱাৰে যিহেতু পথছোৱা বন্ধ কৰি দিয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথছোৱাত কোনো ব্যক্তিগত গাড়ী বা বাণিজ্যিক গাড়ী আহিবলৈ দিয়া হোৱা নাই কেৱল মানুহ আৰু আমি মিটিঙৰ দৃশ্য কিছু দেখুৱাব বিচাৰিছোঁ যদি সম্ভৱ হয় যে ইতিমধ্যে পিছফালে থকা চকীসমূহো ভৰি পৰিছে আৰু এই মুহূৰ্ততো মানুহৰ যি শাৰী শাৰী পাতি অহা এনেধৰণে চকুৰে যিমান দূৰলৈকে দেখা পাইছোঁ বিশাল আয়োজন গৌতম আমাক দৃশ্য দেখুৱাই থাকক ইয়া আজি এইখন সভাৰ পৰাই প্ৰধানমন্ত্ৰীগৰাকীয়ে 17,606 কোটি টকাৰ যি গোটেই প্ৰকল্প সেয়া মুকলি কৰিব ইয়াৰ ভিতৰতে আছে 215 কোটি টকাৰে নিৰ্মিত বীৰ লাচিতৰ প্ৰতিমূৰ্তি সুউচ্চ প্ৰতিমূৰ্তি আৰু পোনপ্ৰথমবাৰৰ বাবে আজি আনুষ্ঠানিকভাৱে যি পি এম এ ৱাই ঘৰৰ যি চৰকাৰী আঁচনিৰ ঘৰৰ আনুষ্ঠানিকভাৱে আজি গৃহ প্ৰৱেশ হ'ব 555,555টা ঘৰ আৰু ইয়াৰ সমগ্ৰ যি ব্যয় 8,478 কোটি টকা লগতে তিনিচুকীয়া মেডিকেল কলেজ হাস্পাতাল 615 কোটি টকাৰে নিৰ্মাণ কৰাৰ হৈছে আৰু আজি মুকলি হ'ব ইয়াৰ উপৰিও যি বাৰাউনী গুৱাহাটী গেছ পাইপলাইন 3,992 কোটি টকাৰ এক প্ৰকল্প সেয়া আজি মুকলি কৰিব প্ৰধানমন্ত্ৰীগৰাকী এইখন মেলেমেটেলি পথাৰৰ পৰাই লগতে 572 কোটি টকীয়া আৰু এক বাৰাউনীৰ পৰা বঙাইগাঁও হৈ গুৱাহাটী নাহৰকটীয়া বাৰাউনী পাম্পিং ষ্টেচনৰ আপগ্ৰেডেশ্যন উন্নীতকৰণৰ গোটেই প্ৰকল্প এটাৰ তেওঁ 572 কোটি টকীয়া সেয়া তেওঁ মুকলি কৰিব ইয়াৰ উপৰিও দ্বৈত ৰেলপথ ধূপধৰা ছয়গাঁও নিউ বঙাইগাঁও আৰু সৰভোগ ছেকশ্যন এই গোটেইখিনি 521 কোটি টকা মুকলি কৰিব ধূপধৰা ছয়গাঁও ছেকশ্যনৰ যি দ্বৈতকৰণ ডাবলিং প্ৰজেক্ট সেয়া গুৱাহাটীৰ গোৱালপাৰা হৈ সেয়া 807 কোটি টকাৰে তেওঁ মুকলি কৰিব ইয়াৰ উপৰিও 100খন আসনযুক্ত যি শিৱসাগৰ মেডিকেল কলেজ ডিমৌৰ মুকলি কৰিব 500 কোটি টকাৰ মুকলি কৰিব অৰ্থাৎ তেওঁ আধাৰশিলা স্থাপন কৰিব ইয়াৰ উপৰিও আন এক অনুষ্ঠানৰো তেওঁ 300 কোটি টকীয়া এক শিশুৰ কৰ্কট ৰোগৰ এক অনুষ্ঠানৰ তেওঁ আৰম্ভণি কৰিব আৰু এইধৰণে বিশেষ বহুখিনি কাৰ্যসূচী
আইওসি প্রকল্প বেটকুসির হেয়া আজি মুক্তি করব ক্ষমা করব আরম্ভণি করব আর এই ধরনের বিশেষ প্রায় 17,606 কোটি টকিয়া এই গোটেই প্রকল্পর আজি প্রধানমন্ত্রীগিয়ে আনুষ্ঠানিকভাবে মুক্তি করব আর আরম্ভণি করব। গৌতম, দীঘলীয়া কার্যসূচী প্রধানমন্ত্রীগীর যিকোনো মুহূর্তত আমি যথ্য লাভ করছো যে প্রায় 12:15 বা 12:10 হেলিকপ্টার আহি অবতরণ করব, পুনপ্রথমে সেয়া হলুঙাপাড়ত অবতরণ করব। হয়, নিশ্চয়কৈ গীতাশ্রী, যি সময়সূচী আছে সেই অনুসৰি 12:05 প্রধানমন্ত্রীগীর হেলিকপ্টার আহি অবতরণ করব হলুঙাপাড় স্থিত বীর লাচিত বরফুকনের মৈদামস্থলীত। আর তারপর 12:40 আমার সোঁফালে থাকা রাষ্ট্রীয় ঘাইপথৰ কাষত থাকা মেলেং মেটেলিস্থিত যি বিশাল রাজহুয়া সভাস্থলী তাত আহি প্রধানমন্ত্রীগী উপস্থিত হব। আর 12:40 1:25 প্রধানমন্ত্রীগী ইয়াতে থাকিব। আর তারপর ইয়ারপর হেলিকপ্টার যোগে যোরহাটর বিমানবন্দরে যাব, তারপর ত্যাগ করব। আর আমি দেখাইছো যে সুশান্ত বুড়াগোহাই ডাঙরিয়া আছে, আমি তেখেতরপরাও জানিব বিচারিম যে এয়া প্রাক নির্বাচনী রণরঙ্কা নেকি, যে আপনার যে নির্বাচনী অষ্টমের যজ্ঞ সেবুলি কব পাও নাকি উদনি অসম গোটে গ্রাস করে পেলাম? নির্বাচনী রণদঙ্কা বলে নয়, আমার ইয়াতে লাচিত বরফুকন যে হৌর্য বীর্যর প্রতীক অসমীয়া, তেখেতর স্মরণত এটা হরণত এটা প্রতিমূর্তি তেখেতর প্রতিমূর্তি উন্মোচন করবে। আর দ্বিতীয় কথা হল, যখন জনসভাত মোদী ডাঙরিয়া আজি সম্বোধন করব, তাত যিসকলে সহায় সুবিধা পাইছে যোৱা 10 বছর, বিশেষকৈ আমার এনে বহু লোক আছে যিসকলে রেশন কার্ডলৈকে লবর কারণে বহু দিন হাহাকার করবলগীয়া হয়েছে, বহু আসনি পানি খোৱা পানি এই যিমানখিনি সুবিধা পাইছে গাঁৱৰ মানুহে, সেই সকলে আজি নিজে নিজে ওলাই আহি ইয়াতে সমবেত হয়েছে। আর নিশ্চিতভাবে লোকসভা আছে যেটা রণদংকাই হব, কিন্তু যি আজি সভা হব এই সভার পিছত কোনো রাজনৈতিক দলে সাহস করব নয় ইয়াত নির্বাচনের কারণে, কিন্তু যেহেতু নির্বাচন হব গণতান্ত্রিক দেশ সকলে নির্বাচন অবতীর্ণ হব, কিন্তু এবার যোরহাট লোকসভা সমষ্টিত কমপক্ষে 3,00,000 ভোটত ভারতীয় জনতা পার্টির তপন গগৈ ডাঙরিয়া জয়ী হব। নিশ্চয় নিশ্চয় গৌতম, নিশ্চয় এই ধরনের আসলে তা দেখা গেছে বিজেপির বিধায়ক সাংসদ সকলকে আসলে দেখা গেছে সর্বশক্তি তাত বিজেপিয়ে প্রদর্শন করেছে। আর আজি এই বিশাল সভা মেলেং মেটেলি পথার যোরহাটত, আর কিছু সময় পিছতে কিছু সময় অপেক্ষা তাত উপস্থিত হব প্রধানমন্ত্রীগী। আর প্রধানমন্ত্রীর গোটাই ভ্রমণসূচীর আমি নন স্টপ এক্সক্লুসিভ কভারেজ অব্যাহত রাখিম, এটা খন্তেক বিরতি, বিরতির পিছতে খবর লো আহিছে জয়ন্তয়।